নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আশা কৰোঁ তোমালোক সকলো ভালে আছা। মোৰ নাম শ্ৰী ৰিমঝিম বৰদলৈ। মই চৰকাৰী আদৰ্শ মহাবিদ্যালয় কাজিৰঙাৰ অৰ্থনীতি বিভাগৰ এগৰাকী সহকাৰী অধ্যাপিকা আৰু আমি পঢ়ি আছোঁ মাইক্ৰো ইকনমিক্সৰ ওপৰত, মেক্ৰো ইকনমিক্সৰ ওপৰত। দুটা ক্লাছ মোৰ হৈ গ'ল, এটা ক্লাছ অকল মাইক্ৰোৰ ওপৰত হৈছে ব্যস্তবাদী অৰ্থনীতি বিজ্ঞানৰ ওপৰত, আৰু আন এটা ক্লাছ হৈছে মোৰ সমষ্টিবাদী অৰ্থনীতি বিজ্ঞানৰ ওপৰত। আৰু আজি আমি পঢ়িম মাইক্ৰো ইকনমিক্স আৰু মেক্ৰো ইকনমিক্সৰ মাজৰ ডিফাৰেঞ্চসমূহ, আৰু মাইক্ৰো আৰু মেক্ৰো পেৰাডক্স, অৰ্থাৎ ইয়াত থকা এটা সাঁথৰ পঢ়িম আমি। আৰু লগতে আমি পঢ়িম যে মাইক্ৰো আৰু মেক্ৰো সম্পূৰ্ণ পৃথক নে ইয়াৰ মাজত কিছুমান কি আছে, কিছুমান চিমিলাৰিটিজ আছে। গতিকে প্ৰথম কথা হৈছে যে ছাত্ৰ ছাত্ৰীসকল, মই আৰম্ভণিতে ক'ব বিচাৰোঁ যে ইকনমিক্স এটা ছিংগল ছাবজেক্ট হয়। ইকনমিক্সক আমি এটাই বিষয় হয়, যদিও ইয়াৰ ভিতৰত আমি ভাগ কৰিছোঁ, বিষয়বস্তুখিনিহে ভাগ কৰিছোঁ, কিন্তু এজ এ হ'ল ইকনমিক্স কিন্তু এটাই, এটা ছাবজেক্টেই হৈছে। গতিকে মাইক্ৰো ইকনমিক্স, মেক্ৰো ইকনমিক্স এইবিলাক বেলেগ বেলেগকৈ আমি মানে ইয়াক আমি, যদিও ইয়াৰ বিষয়বস্তুবিলাকৰ ওপৰত ভিত্তি কৰি মাইক্ৰো আৰু মেক্ৰো হৈছে পঢ়াৰ কাৰণে, কিন্তু ইকনমিক্স এজ এ হ'ল এটাই বিষয়, সেই কথাটো তোমালোকে মনত ৰাখিবা, ঠিক আছে? এতিয়া আমি যদি পাৰ্থক্যৰ কথালৈ যাওঁ, প্ৰথম পাৰ্থক্যটোৰ ক্ষেত্ৰত আমি এই ছবিখনৰ জৰিয়তে আমি চাব পাৰোঁ যে আমাৰ মেক্ৰো ইকনমিক্স, যাক আমি সমষ্টিবাদী অৰ্থনীতি বিজ্ঞান বুলি কওঁ, সি এজ এ হ'ল গোটেই পৃথিৱীখনক দেখাইছে। অৰ্থাৎ সমষ্টিবাদী অৰ্থনীতিয়ে কি কৰে, এখন দেশৰ অৰ্থনীতিৰ কি হয়, সমষ্টিগত যিখিনি গোট আছে, সেই সমষ্টিগত গোটখিনিৰ অৰ্থনৈতিক আচৰণ বিধিসমূহ কি কৰে, অধ্যয়ন কৰে। অৰ্থাৎ ইয়াত যিটো আমি গ্লোব দেখিছোঁ, অৰ্থাৎ আমি গোটেই পৃথিৱীখন বুজাই আছে, আৰু ই কি বুজাই আছে যে মেক্ৰো ইকনমিক্সে এজ এ হ'ল গোটেই ইকনমিখনৰ বিষয়ে অধ্যয়ন কৰে। আন এখন ছবিত আমি দেখিছোঁ মাইক্ৰো ইকনমিক্সৰ ক্ষেত্ৰত আমি কিছুমান ইণ্ডিভিজুৱেল ইয়াত দেখাইছোঁ, ব্যক্তি কিছুমানক দেখুৱাইছোঁ। অৰ্থাৎ ইয়াৰ পৰা এইটো, ইয়াৰ পাৰ্থক্যটো ওলাই পৰিছে যে মাইক্ৰো ইকনমিক্সে কি কৰে, ব্যক্তি বিশেষক অধ্যয়ন কৰে। গতিকে চিত্ৰখনৰ পৰা আমি বেছিক ডিফাৰেঞ্চটো গম পোৱা গৈছে যে মাইক্ৰো ইকনমিক্সে এজন এজন ব্যক্তিৰ যিখিনি অৰ্থনৈতিক আচৰণ বিধি, সেই আচৰণ বিধিসমূহ অধ্যয়ন কৰে, আৰু মেক্ৰো ইকনমিক্সে কি অধ্যয়ন কৰে, মেক্ৰো ইকনমিক্সে দ্য হোল ইকনমি, এজ এ হোল ইকনমিখন কি কৰে, অধ্যয়ন কৰে। ইয়াৰ পিছত যদি আমি ইয়াৰ নামটোৰ পৰাই ডিফাৰেঞ্চটো বিচাৰিবলৈ চাওঁ, তে নামটোত তোমালোকে চাবা মাইক্ৰো ইকনমিক্স, আৰু ইয়াত মই ৰেড কালাৰ দি দিছোঁ মাইক্ৰোৰ আই শব্দটোৰ ওপৰত। আৰু এই আই শব্দটোৰে কি হয়, যদি আমি আই ষ্টেণ্ডছ ফৰ হোৱাট, ইণ্ডিভিজুৱেল, অৰ্থাৎ মাইক্ৰ' যি আই আছে, সেই আয়ে বুজায় ইণ্ডিভিজুৱেল। অৰ্থাৎ মাইক্ৰো ইকনমিক্সে কিহৰ ওপৰত আলোচনা কৰে, ব্যক্তি বিশেষৰ অৰ্থনৈতিক আচৰণ বিধিৰ ওপৰত। ঠিক তেনেদৰে মেক্ৰ' যদি শব্দটো আমি চাবলৈ যাওঁ, মেক্ৰ'ৰ এটো মই কি কৰিছোঁ, ৰেড কালাৰ দি পেলাই হাইলাইট কৰিছোঁ, আৰু এইটোৱে কি বুজাই আছে, এ ফৰ হোৱাট, এগ্ৰিগেট, সামগ্ৰিক। অৰ্থাৎ মেক্ৰো ইকনমিক্সে কি অধ্যয়ন কৰে, সামগ্ৰিকভাৱে অৰ্থনৈতিক আচৰণ বিধিসমূহক অধ্যয়ন কৰে। ইয়াৰ বাহিৰে যদি আমি ইয়াৰ পাৰ্থক্যসমূহ আলোচনা কৰিবলৈ যাওঁ, তেতিয়াহ'লে আমি পাৰ্থক্যসমূহ ভাগে ভাগে আলোচনা কৰিম। অৰ্থাৎ আমি পাৰ্থক্যসমূহ এটা এটা বেচিছ ল'ম, কি গ্ৰাউণ্ডত আমি ইয়াক কি কৰিছোঁ, ডিফাৰেঞ্চটো উলিয়াইছোঁ। তে প্ৰথম গ্ৰাউণ্ডটো হ'ব যে ইয়াৰ যিটো অৰ্থ আছিল, ইয়াৰ যিটো ডেফিনেশ্যন আছিলে, মিনিং আছিলে, সেই মিনিঙৰ পৰা আমি ইয়াৰ ডিফাৰেঞ্চটো ওলাই পৰে। অৰ্থাৎ যি আমি ব্যস্তবাদী অৰ্থনীতি বিজ্ঞান কৈছিলোঁ, ব্যস্তবাদী অৰ্থনীতি বিজ্ঞান অৰ্থনীতি বিজ্ঞান বিশ্লেষণৰ সেই অংশটোক বুজায় যি অংশই সিদ্ধান্ত গ্ৰহণকাৰী বা সিদ্ধান্ত নিৰ্ণয়কাৰী ব্যক্তিগত গোটসমূহৰ অৰ্থনৈতিক আচৰণ বিধিক অধ্যয়ন কৰে। আনহাতে মেক্ৰো ইকনমিক্স বা যাক আমি সমষ্টিবাদী অৰ্থনীতি বিজ্ঞান বুলি কওঁ, সেই সমষ্টিবাদী অৰ্থনীতি বিজ্ঞানে অৰ্থনীতি বিজ্ঞানৰ বিশ্লেষণৰ সেই অংশটোক প্ৰতিনিধিত্ব কৰে যি অংশই ব্যক্তি বিশেষক অধ্যয়ন কৰাৰ পৰিৱৰ্তে কাক অধ্যয়ন কৰে, সমষ্টি গোটৰ
সকলোবোৰ অৰ্থনৈতিক আচৰণ বিধি একেলগে অধ্যয়ন কৰে। গতিকে ছাত্ৰ-ছাত্ৰীসকল ইয়াৰ ডেফিনিশ্যনৰ পৰা ইয়াৰ পাৰ্থক্যটো কি হয় ওলাই পৰে। ইয়াৰ নেক্সট গ্ৰাউণ্ড যদি আমি ডিফাৰেঞ্চটো চাবৰ কাৰণে যদি নেক্সট গ্ৰাউণ্ডটো লওঁ, সেই গ্ৰাউণ্ডটো হ'ব অবজেক্টিভছ, অৰ্থাৎ উদ্দেশ্য। ব্যস্তবাদী অৰ্থনীতি বিজ্ঞানৰ প্ৰধান উদ্দেশ্য হৈছে, ব্যস্তবাদী অৰ্থনীতি বিজ্ঞানে কি কৰে, ইয়াৰ সন্তুষ্টি লেভেলটো সৰ্বাধিক পৰ্যায়ত পাবৰ বাবে চেষ্টা কৰে। ব্যস্তবাদী অর্থনীতিৰ মেইন অবজেক্টিভ বুলি কবলে হলে কি কম, যে ইট স্টাডি দ্য প্রিন্সিপলস প্রবলেমস এন্ড পলিসিস কনসার্নিং দ্য অপটিমাম এলোকেশনস অফ রিসোর্সেস অর টু এটেইন ম্যাক্সিমাম লেভেল অফ হোয়াট স্যাটিসফ্যাকশন। অর্থাৎ ব্যস্তবাদী অর্থনীতি বিজ্ঞানে সেইসমূহ প্রিন্সিপলস, সেইসমূহ নীতি, সেইসমূহ বিধি আৰু সেইখিনি সমস্যা বা সেইখিনি আমাৰ পলিচি অধ্যয়ন কৰে, যাৰ জৰিয়তে আমাৰ যি সম্পদ আছে সেই সম্পদৰ কি হ'ব, সৰ্বাধিক পৰ্যায়ত আমি সেই সম্পদৰ কি কৰিব পাৰোঁ, আবণ্টন কৰিব যাতে পাৰোঁ, সেয়াই হৈছে ব্যস্তবাদী অৰ্থনীতিৰ প্ৰধান উদ্দেশ্য। কিন্তু মেক্ৰ' ইকনমিক্সলৈ যদি আহোঁ, অৰ্থাৎ সমষ্টিবাদী অৰ্থনীতি বিজ্ঞানৰ প্ৰথম আৰু প্ৰধান উদ্দেশ্যই হৈছে কিদৰে পূৰ্ণ নিয়োগ কৰিব পৰা যায়। যিখিনি আমাৰ সম্পদ আছে সেই সম্পদখিনিক সম্পূৰ্ণ নিয়োগ কৰাৰ লগতে ইয়াৰ উন্নতি কৰাই হৈছে সমষ্টিবাদী অৰ্থনীতি বিজ্ঞানৰ প্ৰধান উদ্দেশ্য। গতিকে ছাত্ৰ-ছাত্ৰীসকল, ব্যস্তবাদী অর্থনীতি বিজ্ঞানের মেইন অবজেক্টিভটো হৈছে টু এটেইন দ্য ম্যাক্সিমাম লেভেল অফ স্যাটিসফ্যাকশন বাই এলোকেটিং রিসোর্সেস এভেইলেবল রিসোর্সেস। আনহাতে মেক্রো ইকোনমিক্সর মেইন মোটিভ ইজ টু এটেইন দ্য ফুল এমপ্লয়মেন্ট অফ দি রিসোর্সেস, অর উই ক্যান সে দ্যাট গ্রোথ অফ দ্য রিসোর্সেস ইজ দ্য মেইন অবজেক্টিভ অফ মেক্রো ইকোনমিক্স। গতিকে ছাত্ৰ ছাত্ৰীসকল, আমি যদি আন এটা গ্ৰাউণ্ড চাবলৈ যাওঁ, আন গ্ৰাউণ্ডৰ ভিতৰত যদি আমি ইয়াৰ বিষয়বস্তুৰ ওপৰত যদি আমি ডিফাৰেঞ্চটো চাবলৈ যাওঁ, পাৰ্থক্যটো, তেতিয়া আমি বিষয়বস্তুৰ ক্ষেত্ৰতো পাৰ্থক্যটো দেখিম। কাৰণ আমাৰ যি ব্যস্তবাদী অৰ্থনীতি বিজ্ঞানে প্ৰধানকৈ কি বিষয়ৰ ওপৰত আলোচনা কৰে, কিদৰে দৰসমূহ নিৰ্ধাৰণ কৰিব পৰা যায়, কিদৰে উপভোক্তাই ভাৰসাম্য লাভ কৰে, কিদৰে আমাৰ সম্পদৰ বিতৰণ আৰু ইয়াৰ লগতে আমি কি আহৰণ কৰিব পাৰোঁ, কল্যাণ আহৰণ কৰিব পাৰোঁ, গতিকে ইয়াৰ বিষয়বস্তুখিনি কেনেকুৱা ধৰণৰ হয়, যে আমি দ্ৰব্যসমূহৰ দৰ কিদৰে নিৰ্ধাৰণ কৰিম, উপভোক্তাই ভাৰসাম্য কিদৰে পাব। কিন্তু সমষ্টিবাদী অৰ্থনীতি বিজ্ঞানৰ যদি আমি বিষয়বস্তুটো কি বুলি কওঁ, তে সমষ্টিবাদী অৰ্থনীতি বিজ্ঞানৰ প্ৰধান বিষয়বস্তুৱে হৈছে যে কিদৰে পূৰ্ণ নিয়োগ কৰা হ'ব, কিদৰে জাতীয় আয় নিৰ্ধাৰণ কৰা হ'ব, আমি কেনেদৰে সামগ্ৰিক দৰ নিৰ্ণয় কৰিব পাৰিম, কেনেদৰে আমি বাণিজ্য চক্ৰৰ বিষয়ে পঢ়িব পাৰিম, তো এনেকুৱা ধৰণৰ বিষয়বস্তুবিলাক হৈছে সমষ্টিবাদী। গতিকে আমি বিষয়বস্তুৰ ক্ষেত্ৰতো কি দেখিছোঁ, পাৰ্থক্যসমূহ দেখিছোঁ। ঠিক তেনেদৰে আমাৰ কিছুমান অভিধাৰণাৰ ওপৰতো কি হৈ আছে, এই দুয়োটা বিষয়ত পাৰ্থক্য আছে। অভিধাৰণাৰ ক্ষেত্ৰত আমি দেখা পাওঁ যে যি আমাৰ মাইক্ৰ' ইকনমিক্স আছিল, মাইক্ৰ' ইকনমিক্সৰ প্ৰধান অভিধাৰণাই আছিল যে ইয়াত ফুল এমপ্লয়মেণ্ট থাকে, পূৰ্ণ নিয়োগ থাকে, আৰু যি চেটেৰিছ পেৰিবাছ, অৰ্থাৎ অন্যান্য সকলোবোৰ কি ধৰিছিলে ব্যস্তবাদী অৰ্থনীতি বিজ্ঞানে, কোনো ধৰণৰ সাল সলনি নহয় বুলি ধৰে, কনষ্টেণ্ট প্ৰডাকশ্যন আৰু ইনকাম বুলি ধৰে। কিন্তু আমি যদি সমষ্টিবাদী অৰ্থনীতি বিজ্ঞানৰ ক্ষেত্ৰত চাওঁ, সমষ্টিবাদী অৰ্থনীতি বিজ্ঞানে কি হয়, মেইন যিটো ইয়াৰ এজাম্পশ্যনেই হৈছে যে কিদৰে আমি ৰিচোৰ্চবিলাক বিতৰণ কৰিম, যাৰ জৰিয়তে আমি কি কৰিব পাৰোঁ, সম্পূৰ্ণ বা পূৰ্ণ নিয়োগ অৰ্জন কৰিব পাৰোঁ। গতিকে ছাত্ৰ ছাত্ৰীসকল, আমি দেখিছোঁ ইয়াৰ যিখিনি পাৰ্থক্য প্ৰতিটো গ্ৰাউণ্ডতে ওলাই আহি আছে, আৰু ইয়াৰ যদি আমি টুলছ অফ ইউজিং বুলি ক'ব পাৰোঁ, যিখিনি আমাৰ যিখিনি মেইন ইনষ্ট্ৰুমেণ্ট বুলি কোৱা হয় মাইক্ৰ' ইকনমিক্সৰ ক্ষেত্ৰত, হৈছে ইণ্ডিভিজুৱেল ডিমাণ্ড এণ্ড ছাপ্লাই। অৰ্থাৎ আমি ইয়াত কি কৰোঁ, ব্যক্তিগত চাহিদা আৰু ব্যক্তিগত যোগানৰ জৰিয়তে আমি দৰসমূহ নিৰ্ধাৰণ কৰোঁ। গতিকে ই ইণ্ডিভিজুৱেল ডিমাণ্ড আৰু ইণ্ডিভিজুৱেল ছাপ্লাই হৈছে মেইন টুল অফ হোৱাত মাইক্ৰ' ইকনমিক্স। কিন্তু আমি যদি মেক্ৰ' ইকনমিক্সৰ ক্ষেত্ৰত চাবলৈ যাওঁ, মেইন টুলছটো কি হ'ব,
মেইন টুলসটো হ'ব এগ্ৰিগেট ডিমাণ্ড আৰু এগ্ৰিগেট ছাপ্লাই, অৰ্থাৎ সামগ্ৰিক চাহিদা আৰু সামগ্ৰিক যোগান। ইয়াৰ পিছত আন এটা বহুত ইণ্টাৰেষ্টিং কথা হৈছে যে কি গ্ৰাউণ্ড যে মৰ্টেল এণ্ড ইমৰ্টেল ছাবজেক্ট, অৰ্থাৎ মৰ্টেল মানে যি মৃত্যু হয় আমি যি ধৰোঁ, হয়নে, ইমৰ্টেল যাৰ মৰণ নহয়। গতিকে ইয়াৰ ওপৰত কেনেদৰে মাইক্ৰ' আৰু মেক্ৰ'ৰ আমি পাৰ্থক্য চাম। এতিয়া ছাত্ৰ ছাত্ৰীসকল মন কৰিবা যে মাইক্ৰ' ইকনমিক্স, মাইক্ৰ' ইকনমিক্সে ব্যক্তি বিশেষক অধ্যয়ন কৰে, ইণ্ডিভিজুৱেলক ষ্টাডি কৰে। যিহেতু ই ইণ্ডিভিজুৱেলক ষ্টাডি কৰে, ব্যক্তি এজনৰ সদায় কি হ'ব, এইণ্ড আছে, মৃত্যু আছে, হয়নে, এজন ব্যক্তি সদায় কি হ'ব, তেওঁৰ মৃত্যু আছে। মেন ইজ মৰ্টেল আমি সকলোৱে জানো, আৰু ব্যক্তিৰ বিষয়ে অধ্যয়ন কৰে কোনে, মাইক্ৰ'। গতিকে মাইক্ৰ' ইকনমিক্সে কিহৰ ডিলছ কৰে বা মাইক্ৰ' ইকনমিক্সে কেনেকুৱা ধৰণৰ ছাবজেক্টৰ ওপৰত ডিলছ কৰে যিখিনি মৰ্টেল হয়। কিন্তু মেক্ৰ' ইকনমিক্সে এখন ছ'চাইটিক বুজাই আছে, এখন সমাজক বুজাই আছে, আৰু য'ত নেকি এখন সমাজৰ কেতিয়াও কি নহয়, সমাপ্তি নহয়, এণ্ড নহয়, অৰ্থাৎ এখন সমাজৰ মৃত্যু কেতিয়াও হ'ব নোৱাৰে। গতিকে সেই ছাইডৰ পৰা আমি ক'ব পাৰোঁ যে মেক্ৰ' ইকনমিক্সখনে কেনেকুৱা ধৰণৰ ছাবজেক্টৰ ওপৰত ডিল কৰি থাকে, আলোচনা কৰে যে যিখিনি মৰণশীল নহয়, অৰ্থাৎ ইমৰ্টেল। আৰু আমি যদি শেষলৈ যাওঁ, শেষত আমি এটা ডিফাৰেঞ্চ পাম, সেই ডিফাৰেঞ্চটো হৈছে নামৰ ক্ষেত্ৰত। মাইক্ৰ' ইকনমিক্সক আমি কি বুলি কোৱা হয়, দৰ তত্ত্ব বুলিও কোৱা হয়, আৰু ইয়াক আমি পাৰ্চিয়েল ইকুইলিব্ৰিয়াম এনালাইচিছ বুলিও কোৱা হয়, আংশিক ভাৰসাম্য বিশ্লেষণ বুলিও কোৱা হয়। ইয়াৰ কিয় কোৱা হয় সেয়া মই মাইক্ৰ' ইকনমিক্সৰ ক্লাছত বৰ্ণনা কৰি থোৱা আছে। আৰু মেক্ৰ' ইকনমিক্সক আমি পপুলাৰলি এগ্ৰিগেট থিয়ৰী বুলিও কওঁ, অৰ্থাৎ সামগ্ৰিক তত্ত্ব বুলি কোৱা হয়। ইয়াৰ উপৰিও ইয়াক আমি কি কৰোঁ, আয় আৰু নিয়োগৰ তত্ত্ব বুলিও ইয়াক জনা যায়, ইনকাম এণ্ড এমপ্লয়মেণ্ট থিয়ৰী। গতিকে ছাত্ৰ ছাত্ৰীসকল, পাৰ্থক্য বহুত আছে, কিন্তু আমি যেতিয়া গ্ৰাউণ্ডবিলাক ধৰি লওঁ, আমি যেতিয়া বেচিছখিনি ছিলেক্ট কৰি লওঁ, তেতিয়া পাৰ্থক্যখিনি আমাৰ কি হয়, মনত ৰাখিবলৈ বা বুজিবৰ কাৰণে সুবিধা হয়। গতিকে মই যেনেদৰে বেচিছকেইটা মেনশ্যন কৰিছোঁ, অবজেক্টিভ বেচিছত, ছাবজেক্ট মেটাৰৰ বেচিছতে হওক বা ইয়াৰ টুলছৰ ক্ষেত্ৰত হওক, তেনেকৈ বেচিছবিলাকৰ ওপৰত আমি কি কৰিছোঁ, পাৰ্থক্যসমূহ আলোচনা কৰিছোঁ। এতিয়া ইয়াত ইম্পৰ্টেণ্ট এটা বস্তু থাকে মাইক্ৰ' ইকনমিক্স আৰু মেক্ৰ' ইকনমিক্স, যাক আমি সাঁথৰ বুলি কওঁ, মাইক্ৰ' এণ্ড মেক্ৰ' পেৰাডক্স বুলি কোৱা হয়। তো এইটো বস্তুটো কি, অৰ্থাৎ পেৰাডক্স মানে সাঁথৰ হয়। সাঁথৰবিলাক সাধাৰণতে কি হয়, অকণমান মানে ইণ্টাৰেষ্টিং হয়, আৰু এনেকুৱা হয় যে উত্তৰটো হ'ব লাগিছিল এটা, হৈছে এটা। তো এইটো ইয়াত মাইক্ৰ' আৰু মেক্ৰ'ৰ ক্ষেত্ৰত কিয় আহিলে, এই সাঁথৰটোনো কি, যে আমি এটা কথা মনত ৰাখিবা, যেতিয়া পেৰাডক্স বুলি কোৱা হয়, তো ইয়াত এটা বস্তু বুজাই আছে যে ইট ইজ এন এক্ট হুইচ ইজ বেনিফিচিয়েল ফৰ এন ইণ্ডিভিজুৱেল মে বি প্ৰুভ টু বি হাৰ্মফুল ফৰ দ্য ইকনমি এজ এ হোল। অৰ্থাৎ এই সাঁথৰটো কি, যে কেতিয়াবা কি হয়, এজন মানুহৰ খুব ভাল হ'ব পাৰে, এজন মানুহৰ কল্যাণ হ'ব পাৰে, সেই মানুহজন খুব বেনিফিটেড হ'ব পাৰে সেই কামটোৰ কাৰণে, কিন্তু এজ এ হোল গোটেই অৰ্থনীতিখন কিন্তু কি হৈ যাব, ক্ষতি হৈ যাব, এজ এ হোল গোটেই সমাজখন ক্ষতি হ'ব। অৰ্থাৎ এজন ব্যক্তিৰ ভালটোৱে গোটেই সমাজখনক কি কৰিব পাৰে, সমাজখনৰ কিন্তু কি হ'ব পাৰে, ক্ষতিও হ'ব পাৰে। মানে কেনেকুৱা ধৰণৰ হৈছে কথাটো, ছাপ'জ মই যদি উদাহৰণ এটা ল'বলৈ যাওঁ, ছাপ'জ আমি জানো যে আমি যদি সঞ্চয় কৰোঁ, আজি যদি মই সঞ্চয় কৰোঁ বা তোমালোকে সঞ্চয় কৰা, সেইটো তোমালোকৰ কাৰণে খুব ভাল কথা। অৰ্থাৎ এজন ব্যক্তিয়ে যেতিয়া সঞ্চয় কৰে, সেই ব্যক্তিজন আমি ভাল গুণ বুলি কওঁ। অৰ্থাৎ ছেভিংছটো কি কৰা হয়, যিহেতু যিজন মানুহে ছেভিংছ কৰিব পাৰে, সেই মানুহে ফাৰ্ডাৰ গৈ ইনভেষ্টমেণ্ট কৰিব পাৰিব, কাৰণ কেপিটেল ফৰ্মেশ্যন হ'ব। আৰু সেই ছেভিংছ কৰিলেহে এজন মানুহে ফিউচাৰত আৰু কি কৰিব পাৰে, উন্নতি কৰিব পাৰে। কিন্তু ব্যক্তিজনে যদি ছেভিংছ নকৰে, সঞ্চয় নকৰে, যিখিনি পইচা পায় খাই পেলাই যদি শেষ কৰি দিয়ে, তেতিয়াহ'লে সেই ব্যক্তিজনে কি কৰিব নোৱাৰে, ফিউচাৰত একো ইনভেষ্টমেণ্ট কৰিব নোৱাৰে, একো কাম কৰিব নোৱাৰে। অৰ্থাৎ সঞ্চয়টো আমি ব্যক্তিৰ যদি ছাইডৰ পৰা চাবলৈ যাওঁ, খুবেই ভাল কথা। কিন্তু যদি মেক্ৰ' ইকনমিক্সৰ ক্ষেত্ৰত যদি চাবলৈ যাওঁ, প্ৰত্যেকজন ব্যক্তিয়ে যিহেতু ভাল কথা, সঞ্চয় যদি কৰিব লাগি গ'ল, সকলোৱে যদি ছেভিংছে কৰা হৈ গ'ল, তেতিয়া কি হৈ যাব,
সবে যদি পয়সাখিনি সেভ করে দিয়ে কোনো যদি ইনভেস্টমেন্টলে আগবাহি না যায়, তেনে ক্ষেত্রত কি হব, আমার ডিমান্ড কমি যাব, আমার আউটপুট লেভেল কমি যাব, আমার নিবনুয়া সমস্যা বাঢ়ি যাব, ঠিক তেনেদরে আমার ইনকাম কি হয়ে যাব, কমি যাব। তে আলটিমেটলি অর্থনীতিখনৰ যিখন আমি সমাজ বুলি কৈ আছো, যিখন সমাজ ক্ষতি হবনে নাই, সমাজ ক্ষতি হব। অর্থাৎ ব্যক্তি বিশেষৰ কাৰণে কি হৈছে, সেভিংসটো গুড হৈছে, সেভিংসটো ভাল কথা, সেভিংস কৰিব লাগে, কিন্তু সেইটো ই মাইক্রো ইকনমিক্সৰ কাৰণে ভাল, কিন্তু মেক্রো ইকনমিক্সৰ চাইডৰ পৰা যদি চাবলৈ যাওঁ, সকলো ব্যক্তিয়ে যদি সেভিংস কৰিবলৈ যায়, তেতিয়া সমাজখনৰ কি হব, ক্ষতি হব। ইয়াকে আমি মাইক্রো এণ্ড মেক্রো কি বুলি কোৱা হয়, প্যারাডক্স বুলি কোৱা হয়। সেইকাৰণে ইয়াক কোৱা হৈছে ইট ইজ এন এক্ট হুইচ ইজ বেনিফিচিয়েল ফর এন ইন্ডিভিজুয়েল, এজন ব্যক্তিৰ কাৰণে সি বেনিফিচিয়েল হব পাৰে, মে প্রুভ টু বি হার্মফুল ফর দ্য ইকনমি এজ এ হোল, কিন্তু সেই একটিভিটিটো কাকো কি হৈ যাব পাৰে, সোসাইটিৰ কাৰণে খুব ক্ষতিকারক হব পাৰে। ইয়াকে আমি কি কোৱা হয়, মাইক্রো মেক্রো প্যারাডক্স বুলি কোৱা হয়। গতিকে ছাত্র ছাত্রী সকল, আজি আমি ক্লাসটো সামৰণিলে আহো, আর এই সামৰণিত কম যে মাইক্রো আৰু মেক্রো নামৰ পৰাই ডিফারেন্স সমূহ ওলাই পৰে, পার্থক্য সমূহ ওলাই পৰে। আর এই পার্থক্য সমূহ যদিও আছে, আমি কিন্তু কব নোৱাৰো যে ই সম্পূৰ্ণ স্বতন্ত্ৰ দুটা বিষয় বুলি। মাইক্ৰো আৰু মেক্ৰো দুটা ইণ্টাৰডিপেণ্ডেন্স হয়, অৰ্থাৎ ইহঁত দুয়োটা বিষয় ইটোৰ ওপৰত আনটো কি হয়, নিৰ্ভৰশীল হয়। যেনেকৈ মাইক্ৰো ইকনমিক্সৰ যি ল অফ ডিমিনিচিং মাৰ্জিনেল ইউটিলিটি থিয়ৰিটো, অৰ্থাৎ ক্ৰমহ্ৰাসমান প্ৰান্তিক উপযোগিতা বিধিটো, আমি কিহৰ ওপৰত ভিত্তি কৰি পেলাই আমি সেই বিধিটো গঠন কৰিছোঁ, সেই ভিত্তিটো হৈছে যে আমি এগ্ৰিগেট পিপলক, অর্থাৎ গ্রুপ অফ পিপলৰ কি কৰিছো, স্টাডি কৰিছো বিহেভিয়াৰ খিনি, অর্থাৎ এজ এ হোল আমি সামগ্রিক অধ্যয়ন কৰিছো কিছুমান মানুহৰ ওপৰত, এজন মানুহৰ ওপৰত নহয়, গ্রুপ অফ পিপলৰ ওপৰত আমি অধ্যয়ন কৰিছো, তাৰ পিছতহে সেই থিয়ৰিটো ডেভেলপ হৈছে। গতিকে মাইক্রো ইকনমিক্সৰ থিয়ৰিটো আকৌ কিহৰ ওপৰত বেছড হৈ আছে, মেক্রো ইকনমিক্সৰ ওপৰত বেছড হৈ আছে। ঠিক তেনেদৰে মেক্রো ইকনমিক্সৰ ইম্পৰ্টেণ্ট যিটো আমি পাৰ্ট বুলি কওঁ, যে জাতীয় আয় কিদৰে নিৰ্ধাৰণ কৰা হয়, তে জাতীয় আয় ক্ষেত্ৰতো আমি এইটোৱে পাওঁ যে ইণ্ডিভিজুৱেল ইনকামখিনিক যেতিয়া লগাওঁ, ব্যক্তিগত ইনকামখিনিক যেতিয়া আমি যোগ কৰিম, তেতিয়া আল্টিমেটলি আমি আকৌ কি পাম, জাতীয় আয় পাম। গতিকে সেইফালৰ পৰা যদিও চাবলৈ যাওঁ, আমাৰ যি মেক্রো ইকনমিক্সৰ যি থিয়ৰি, নেশ্যনেল ইনকাম ডিটাৰমিনেশ্যনটো কিহৰ ওপৰত বেছড হৈ আছে, ব্যক্তি বিশেষৰ আয়ৰ ওপৰত নিৰ্ভৰ হৈ আছে। গতিকে মেক্রো ইকনমিক্সো নিৰ্ভৰ হৈ থাকে মাইক্রো ইকনমিক্সৰ, অৰ্থাৎ এক কথাত যদি ক'বলৈ যাওঁ, মাইক্রো আৰু মেক্রো একেলগে কাম কৰে, দুয়োটা স্বতন্ত্ৰ নহয়, দুয়োটাৰ যি থিয়ৰি হওক, দুয়োটাৰ থিয়ৰিবিলাকৰ ইমপ্লিমেণ্টেশ্যনৰ ক্ষেত্ৰত হওক, ইটোৱে সিটোৰ ওপৰত কি হৈ থাকে, নিৰ্ভৰশীল হৈ থাকে। এই ক্ষেত্ৰত খুব ধুনীয়া এটা উদাহৰণৰ ক্ষেত্ৰত আমি বোল্ডিঙৰ এটা কথা ক'ব পাৰোঁ। বোল্ডিঙে কৈছিলে যে মাইক্ৰো আৰু মেক্ৰো ইকনমিক্সৰ কাহিনীটো আমি এখন জংঘল আৰু জংঘলত থকা গছখিনিৰ লগত তুলনা কৰিব পাৰোঁ। সেই গছখিনিক কোৱা হ'ব মাইক্ৰো ইকনমিক্স, আৰু এজ এ হল জংঘলখনক কোৱা হয় মেক্ৰো ইকনমিক্স। অৰ্থাৎ গছবিলাক বিভিন্ন ধৰণৰ হ'ব পাৰে, বিভিন্ন শ্বেপৰ হ'ব পাৰে, বিভিন্ন হাইটৰ হ'ব পাৰে, বিভিন্ন কালাৰৰ হ'ব পাৰে, কিছুমানে ফল দিব পাৰে, কিছুমানে ফুল দিব পাৰে, কিছুমানে একো নিদিয়াও থাকিব পাৰে, কিছুমানৰ সুগন্ধি থাকিব, কিছুমানৰ গোন্ধ নাথাকিবও পাৰে, কিন্তু সকলোকে মিলাই পেলাই আমি কি কওঁ, মেক্রো ইকনমিক্স বুলি কওঁ। ঠিক তেনে সকলো গছখিনি মিলাই পেলাই আমি কওঁ জংঘল বুলি কওঁ। এজোপা গছ যদি কাটি যায়, জংঘলৰ কোনো ক্ষতি নহ'ব, কিন্তু সকলোবোৰ গছ যেতিয়া ক্ষতি হ'ব, তেতিয়া জংঘলখনৰো ক্ষতি হ'ব। অৰ্থাৎ এইটোৱে হৈছে সহজে বুজিবৰ কাৰণে মাইক্রো মেক্রো এটা বৰ ধুনীয়া কথা, যি আমাৰ বোল্ডিঙে কৈ গৈছিলে যে মাইক্রো মেক্রোক আমি এখন জংঘল আর জংঘলত থকা গছখিনিৰ লগত তুলনা কৰিব পাৰো। গতিকে ছাত্র ছাত্রীসকল, এইখিনিকে কৈ আমি মাইক্রো মেক্রোৰ যি পঢ়ি আছিলোঁ, সেই পঢ়াখিনি আজি ইয়াতে শেষ হৈছে বুলি মই কওঁ। যিহেতু বহুত ডাঙৰ পৰিৱেশ, মই নাজানো ভিডিঅ'ৰ মাজেদি মই কিমানখিনি সাঙুৰি ল'ব পাৰিছোঁ। যদি কিবা বস্তু থাকি গৈছে, তোমালোকে মোক ইনবক্সত ক'বা, মই তাৰ ওপৰত তোমালোকক ক্লাছ লৈ এক্সট্ৰাকৈ পঢ়াম। গতিকে এইখিনিতে থৈ মই পিছৰ ক্লাছলৈ তোমালোকে অপেক্ষা কৰিবা। ধন্যবাদ।